नमस्कार प्रिय दर्शक विरतिर पिछत पुनः स्वागत जानसो स्टुडियोत उपस्थित हुई स्वप्नील बरुआ अवसरप्राप्त भारतीय प्रशासनिक सेवा विषया तथा शंकरदेव आईएएस एकेडमी चीफ मेंटर बरुआ डांगरिया आपनर सुधियो बिचारिम आपुनी गम पाइछे कि विषयत कथा बतरा पाति आसिलो यूपीएससी सिविल सर्विसेस एग्जामिनेशन समय जी फलाफल हम लगे सही फलाफल ना किसुटा आपुनी मानिसे विश्वविद्यालय हक अन्यधरणे हक এই পরীক্ষাটোর কারণে জটিল পরীক্ষাটোর কারণে শৈক্ষিক পরিবেশৰ পরিবেশ এটা প্ৰস্তুত কৰিবলৈ আমি কি দৰে আগবাঢ়িব লাগিব বুলি আপুনি ভাবে মই এটাই ভাবো যে সমাজখনে অনুভৱ কৰিছে নাই প্ৰয়োজনীয়তাটো যে আমাৰ স্থানীয় থলুৱা এছ বিষয়ে আমাক লাগিব এবাৰ কৰিছে কাৰণ এবাৰ মাত্ৰ এজনে সফল হৈছে নহয় মই কথাটো কৈছো যে এই যে তিনি কোটি ত্ৰিশ লাখ মানুহৰ ভিতৰত কমেও আধাখিনি মানুহে অনুভৱ কৰিছে নে নাই যে বিষয়ে আমাৰ লাগে শীৰ্ষ স্তৰত সেই উপলব্ধিটো যেতিয়ালৈকে নহ'ব সমাজ মানে এইবিলাক গাৰ্জেন নহয় জানো সেইখিনি মানুহ সেই গাৰ্জেনখিনিয়ে অভিভাৱকখিনিয়ে ছাত্ৰ ছাত্ৰীক তেতিয়াহে বুজাব পাৰিব যে চোৱা যে আমাৰ ইয়াত অসমৰ বিষয়া হ'লে কামবোৰ সোনকালে হয় কামবোৰ ভালকৈ হয় মানুহবিলাকৰ লগত সম্পৰ্কটো আৰু ভাল হয় সুশাসনৰ কাৰণে যিখিনি প্ৰয়োজনীয় গোটেই দিশখিনি সম্ভৱ হৈ উঠে কিন্তু ইয়াত সেই অনুভৱটো আমাৰ সামাজিকভাৱেও হোৱা নাই সামাজিকভাৱে হোৱা নাই কাৰণে ছাত্ৰ ছাত্ৰীৰ মাজত হোৱা নাই আৰু ছাত্ৰ ছাত্ৰীৰ কাৰণে এতিয়া এটা আই এছটো এতিয়ালৈকে এটা গ্লেমাৰ জবৰ নিচিনা হৈ আছেগৈ কিন্তু তাৰ পৰীক্ষাটো পাছ কৰিবলৈ কিখিনি প্ৰস্তুতি লাগিব সেইখিনি সোণমণি বৰাই আপোনালোকক বিতংকৈ কৈ থৈ দিছে হয় এই প্ৰস্তুতিটো যে মানে হাইস্কুলৰ ওপৰ শ্ৰেণী পোৱাৰ লগে লগে মানসিকভাৱে প্ৰস্তুত হ'ব লাগিব আৰু মূল কামটো কলেজ পোৱাৰ লগে লগে আৰম্ভ হ'ব লাগিব যে সমান্তৰালভাৱে মই বি এও পাছ কৰিম আৰু বি এ পাছ কৰাৰ পিছতেই মই আই এছ পৰীক্ষাত এবাৰ নহ'লেও এবাৰ চেষ্টা কৰিম আৰু চেষ্টা এনেকুৱা নহয় আমি যেনেকৈ চেষ্টা কৰিছিলোঁ গৈ পেলাই ফৰ্ম ফিল আপ কৰিলোঁ গৈ পেলাই প্ৰস্তুতি একো নাই পৰীক্ষাৰ আগত দুদিনমান জেনেৰেললৈ ছাবজেক্ট চালোঁ কলেজত পঢ়া ছাবজেক্টকেইটা অকণমান চালোঁ আৰু তাৰপিছত গৈ পৰীক্ষা দিলোঁগৈ আৰু পৰীক্ষাত ফলাফলটো আগতেই গম পাইছোঁ পিছ কাৰণ তাত গৈ পেলাই যেতিয়া দেখিলোঁ যে আমি গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়ি থকা পাঠ্যক্ৰমৰ লগত সম্পূৰ্ণ মিল নাই এইটো মই কৈ আছোঁ চল্লিছ বছৰ আগৰ কথা এতিয়া কিমান দূৰ সেই গেপটো পূৰাইছে ক'ব নোৱাৰোঁ কাৰণ ইউ পি এছ চিৰ মোটামুটি যিটো পাঠ্যক্ৰম সেই পাঠ্যক্ৰমটো হয় জে এন ইউৰ লগত সম্পৰ্ক আছে নাইবা দিল্লী বিশ্ববিদ্যালয়ৰ লগত সম্পৰ্ক থকাত এতিয়া মই সদায় সোধোঁ যে আমাৰ পাঠ্যক্ৰমটো এই দিল্লী বিশ্ববিদ্যালয় হওক নাইবা জে এন ইউ বিশ্ববিদ্যালয়ৰ লগতে হওক কিমানখিনি পাৰ্থক্য হৈ আছে কিমানখিনি আমাৰ কম হৈ আছে কিমানখিনি আমি আধুনিক বা অত্যাধুনিক হৈ থকা নাই যিটোৰ কাৰণে আমাৰ পৰীক্ষাটো দিবলৈ যাওঁতেই যথেষ্টখিনি মানে এই আমাৰ অৰ্থনৈতিক যিটো হয় যে বেলেগে যদি এখোজ দিয়ে আমি দহ খোজ দিলেহে তেওঁলোকৰ সমান পামগৈ হয় এই পাঠ্যক্ৰমৰ ক্ষেত্ৰত শিক্ষাবিদসকলে দাবী কৰে মানে গুৱাহাটী ইউনিভাৰ্চিটি বিশ্ববিদ্যালয় বা কটন বিশ্ববিদ্যালয় পাঠ্যক্ৰম আপডেটেড সময় সময় আপডেট কৰা হয় মোৰ প্ৰশ্নটো আপুনি যি ক'লে ইয়াৰ কাৰণে যি মানসিক প্ৰস্তুতি আগৰ পৰা স্কুল পৰ্যায়ত কৰিব লাগে যদি মোৰ একদম পোনপটীয়া প্ৰশ্ন হয় এজন অষ্টম শ্ৰেণীৰ ছাত্ৰই যদি সপোন দেখে মই আই এছ হ'ম তেওঁ কি কৰিব লাগিব কেনেকৈ আগবাঢ়িব লাগিব একদম মাইক্ৰ' লেভেলৰ কৈছে একেবাৰে মাইক্ৰ' লেভেলতো একটো তেখেতৰ সাধাৰণ জ্ঞানৰ পৰিসৰটো বঢ়াব লাগিব আৰু নিজৰ যিকেইটা বিষয় সেই সম্পৰ্কে ভালকৈ খৰচি মাৰি জানিব লাগিব তাৰমানে এভৰিথিং অফ এভৰিথিং নট এভৰিথিং অফ ছামথিং প্ৰস্তুতিৰ ক্ষেত্ৰত সেই তেনেকুৱাকৈ কোৱা হয় আই এছৰ ওপৰত যিবিলাক অনুষ্ঠান আছে য'ত প্ৰশিক্ষণ দিয়ে তেওঁলোকে কয় যে আই এছ প্ৰস্তুতিৰ কাৰণে তোমালোকে কিছু পৰীক্ষাৰ কাৰণে ছামথিং অফ এভৰিথিং পাছ কৰিবলৈ হ'লে স্মাৰ্ট ৰিডিং আৰু আৰু দ্বিতীয় পৰ্যায়ত ভাল কৰিবলৈ হ'লে এভৰিথিং অফ ছামথিং হয় কিন্তু ইয়াত একেবাৰে শেষ শেষত কাৰণ ছয় লাখৰ পৰা গৈ পেলাই এশ পঁচিছজন বাচিব পৰীক্ষাৰ্থীৰ মাজৰ পৰা আই এছ বুলি যদি ধৰোঁ নাইবা গোটেই চিভিল ছাৰ্ভিচেছক ধৰিলে খুব বেছি চাৰি হেজাৰ মানে চাৰি হেজাৰমান হয়গৈ ক্লাছ গ্ৰেড বি দুহেজাৰমান হয়গৈ তো সেই সম্পৰ্কে সেই প্ৰস্তুতিটো আমি একটো পৰিৱেশটোৰ সৃষ্টি হ'ব লাগিব আলোচনাটো তেনেকুৱা ধৰণৰ হ'ব লাগিব যে পৰীক্ষা কেন্দ্ৰিক নাইবা জ্ঞান বৰ্ধন কেন্দ্ৰিক আড্ডা যিটো হয় আমাৰ আৰু অকণমান দলে যাব লাগিব সকলো কথাতে আমি মানে তৰাংকৈ সকলো কথা চাই থাকোঁ আমাৰ এতিয়া এই যে তৰ্ক বোলা বস্তুটো ডিবেট ডিবেট যে এটা ষ্টেণ্ড কোনোবাই ল'লা যে তই
ফর দি মোশন হয় মই এগেইনস্ট দি মোশন এইখিনি সাহার কাপৰ ওপৰতে আৰু অভিভাৱক জড়িত হ'ব লাগিব এইখিনি অভিভাৱকে খুদিব লাগিব যে এই কামটো যে সরকারে কৰিছে ভাল হৈছে নে নাই নাইবা অমুকটো যে সমাজৰ এখিনি হৈছে এটো ভাল হৈছে নে নাই কোনবাই কব ভাল কোনবাই কব বেয়া সেই ভালৰ কিবা যুক্তি থাকে বেয়াৰ কিবা কিয় বেয়া যুক্তি থাকে সেই দুই যুক্তি মিলাই পেলাই লিখিব পৰাটো হলেহে তেওঁৰ বিচাৰ এই গোটেইখিনি সামগ্ৰী পৰিৱেশৰ কাৰণে এতিয়া এই মোবাইল ফোনটোক জগৰিয়া বুলি ভাবে নেকি আপুনি না মই মোবাইল ফোন সেইটো সুবিধাহে আমাৰ দিনততো একো সুবিধাই নাছিলে যে এতিয়া দৰকাৰ হলে আজি আজি নে কালি মই এখন আলোচনা চাই আছিলোঁ যে আগতে আছিলে যে গুৱাহাটীত থাকিলে আমি খবৰ কাগজেই নাপাওঁ টাইমস অফ ইণ্ডিয়াখন পিছদিনা আহেগৈ এইটো টাইমস অফ ইণ্ডিয়া গুৱাহাটীতে হয়গৈ আৰু মোবাইল ফোনটো থাকিলে টাইমস অফ ইণ্ডিয়া ৰাতিপুৱা 10 বজাতে যেতিয়া আপলোড হয় তেতিয়াই চাই ল'ব পাৰে সেই এটা সময় আছিলে ইউপিএসসি প্ৰিপাৰেশ্যনৰ কাৰণে হিন্দু পেপাৰ বা ইণ্ডিয়ান এক্সপ্ৰেছ দিল্লী গৈছিল আজিকালি এই পেপাৰ উপলব্ধ গুৱাহাটীত কিন্তু গুৱাহাটীত আৰু পৃথিৱীৰ সকলো ঠাইতে একেটা সময়তে একেটা সময়তে পঢ়িব পাৰে এতিয়া সেই সুবিধাটো স্মাৰ্টফোনৰ জৰিয়তে হৈছে এতিয়া সুবিধাটো আমি গ্ৰহণ কৰিছোঁ নে নাই হয় নে ইউটিউব বেছি চাই আছোঁ কি কৰিছোঁ এতিয়া সেই প্ৰয়োগটোৰ ওপৰত কথা মই পুনৰ এই ক্ষেত্ৰত কিন্তু মই এটা কথা ক'ব লাগিব মোৰ এজন এছপি আছিলে তেওঁ প্ৰথম কলেজলৈ বিহাৰৰ আছিলে তেখেত কলেজত সোমাই লৈ পেলাই তেওঁ অসমীয়া গ্ৰুপটোৰ মাজত সোমালগৈ অসমীয়া গ্ৰুপৰ মাজত খুব গান বাজনা চিনেমা চোৱা কনাট প্লেছত ঘূৰা এনেকুৱা ধৰণৰ কথা আহিল এইটো এমাহমান যোৱাৰ পিছত তেওঁক তেওঁৰ ছিনিয়ৰবিলাকে ক'লে যে তই ইয়াত পঢ়িবলৈ আহিছ ভালকৈ পঢ়া শুনা কৰি কিবা এটা ভাল চাকৰি ল তাৰপিছত এই যে সুখ কৰিবলৈ বিচাৰি আছ নাইবা আনন্দ কৰিবলৈ বিচাৰি আছ জীৱন উদযাপন কৰিবলৈ বিচাৰি আছ সেইবোৰ বহুত সুযোগ পাবি স্বাভাৱিকতে ফোকাস হোৱাৰ কথা এইটো এটা জ্যেষ্ঠসকলৰ মানে অভিভাৱকতা এটা খুবেই প্ৰয়োজন বুলি মই ভাবোঁ ভাবে মই এতিয়া এই টেলেণ্টৰ কথাটোলৈ আহিম ডক্টৰ গোস্বামী বা সকলোৱে সুধিব বিচাৰিছোঁ সকলোৱে এই খুব কম বয়সতে সেই ছাত্ৰ ছাত্ৰীসকলক চিনাক্ত কৰি এক ধৰণে প্ৰশিক্ষণ দিয়াৰ কথা কৈ আছে এতিয়া বৰুৱা ডাঙৰীয়াই ক'লে মানে ছফ্টলি প্ৰশিক্ষণ দিয়াৰ কথা আৰু বহু বিষয়ে কৈছে তেওঁলোকক চাইনা মডেল তেওঁলোকক পিক কৰক চুজ কৰক একেবাৰে এই পৰীক্ষাটোৰ কাৰণে গ্ৰুম কৰক কি ক'ব বিচাৰে নাই যিটো স্বপ্নলীলাই কৈছে সেই মডেলটো এটা সময়ত খুব আজিকালি এতিয়া আছে নাই মই নাজানো কিন্তু এটা সময়ত এইটো খুব আছিলে যেতিয়া আমিও স্কুলত আছিলোঁ কুইজ ডিবেট এক্সটেম্পৰ এইবিলাকত মানে নিজে নিজে পাৰ্টিচিপেট কৰোঁ সেইবোৰ এতিয়াও আছে স্কুলবোৰ নাই বুলি ক'ব নোৱাৰি অঁ আছে কিন্তু সেইবোৰ এটা মানে হাই লেভেলত নি পেলাই আৰু যিটো তেখেতে কৈছে যে যিটো গ্ৰুমিঙৰ কথা মই এইটো নাভাবোঁ যে ক্লাছ মানে 8-9ৰ পৰাই আই এ এছৰ ছাবজেক্ট আৰম্ভ কৰি দিব কিন্তু এই যিবিলাক জেনেৰেল যিবিলাক আছে আৰ্ট কালচাৰ কুইজ ডিবেট এইবিলাকত আপুনি স্কুলৰ পৰা ইনভলভমেণ্ট হৈ ইউ হেভ টু টপ ইন দোজ আৰু তাৰপিছত আপুনি যেতিয়া কলেজত যাব আপুনি যদি হিষ্ট্ৰী লৈছে ফৰ এক্সাম্পল গুৱাহাটী ইউনিভাৰ্চিটিৰ অনাৰ্চ লৈ পেলাই আপুনি হিষ্ট্ৰী লৈছে ল'ব পাৰে তাত মোৰ কোনো ক'বলগীয়া নাই তাৰ ছিলেবাছ মডাৰ্ণ আউটডেটেড সেইটোৰো মোৰ কোনো ক'ব লগা নাই কিন্তু যিহেতুকে বৰুৱাদাই কৈছে অলৰেডি যে ইউ পি এছ চিৰ প্ৰশ্নবিলাক জে এন ইউ বা দিল্লী ইউনিভাৰ্চিটি বা তেনেকুৱা ধৰণৰ ইউনিভাৰ্চিটিৰ ওপৰত বেছ কৰি হয় গতিকে সেই ছিলেবাছবিলাক নিজে আনি পেলাই নিজে ইয়াতে নিজে পঢ়িব লাগিব ইন এডিশ্যন টু হোৱাট ইজ ৰিকুৱাৰ্ড ইন গুৱাহাটী ইউনিভাৰ্চিটি ফৰ এক্সাম্পল বা অল এনি আদাৰ ইউনিভাৰ্চিটি সেইটো যেতিয়া যেতিয়া তেওঁ ডিগ্ৰীত সেই হিষ্ট্ৰীত সেইটো কৰিব তেখেতৰ হিষ্ট্ৰীৰ জ্ঞানটো বহুত বাঢ়ি যাব আৰু ফাইনেলি যেতিয়া তেখেতে বি এ পাছ কৰিব হোৱাট এভাৰ মাৰ্কছ হি মে গেট কিন্তু তেখেতৰ হিষ্ট্ৰী এটা ইমান ডাঙৰ জ্ঞান হৈ যাব বা পলিটিকেল ছায়েন্সৰ ইমান ডাঙৰ জ্ঞান হৈ যাব বা ছাইক'লজিত যদি পৰীক্ষা দিব খুজিছে ইমান ডাঙৰ জ্ঞান হৈ যাব যে তেখেতে বৰুৱাদাই কোৱাৰ দৰে যিকোনো ফিল্ডতে যাব গতিকে ডেট ইজ ক্ৰিয়েটিং দি কম্পিটিটিভ এজ যিটো মই কৈ আছোঁ সেই কম্পিটিটিভ এজটো যিটো ইক'চিষ্টেম সেইটো সমাজ আৰু স্কুল কলেজ ইনক্লুডিং এভৰিথিং ইন দি সমাজ চবেই দিব লাগিব কিন্তু যদি সমাজে যদি নেগেটিভটো দি থাকে তেতিয়াহ'লেতো ল'ৰা ছোৱালীটো ইয়াৰ পৰা পলাই গৈ পেলাই দিল্লী গুচি যাব উপায়টো নাই নোৱাৰে সেইটোৱে হৈছিলে হয় এটা বিৰতি ল'ব লাগিব পুনৰ এই আলোচনা আমি আগবঢ়াই লৈ যাম এতিয়া ল'ব লাগিব এটা চমু বাণিজ্যিক বিৰতি